হেল্ল' হাই বহুত দিনৰ মূৰত আজি এটা ভিডিঅ' দিওঁ বুলি ভাবিলোঁ মানে এতিয়া বৰ্তমান আমাৰ কলেজত চবৰে পৰীক্ষা চলি আছে তো মই ভাবিলোঁ আজি তোমালোকক মানে পৰীক্ষাৰ আগমুহূৰ্তত মানে ইঞ্জিনিয়াৰিং কলেজত কেনেকুৱা হয় এতিয়া বৰ্তমান ৰাতি বাজিছে আমাৰ 1:32 তো ব'লাচোন আমি চাওঁ মানে ৰুমে ৰুমে ষ্টুডেণ্টবিলাকে কি কৰি আছে ব'লা চাই আহোঁ এয়া আমি এটা লগৰ এটা ৰুমলৈ গৈ আছোঁ ব'লাচোন চাওঁ কি কৰিছে এয়া মই বৰ্তমান আহিছোঁ মোৰ লগৰ এটা ৰুমলৈ কি কৰি আছে আমি চাওঁ বোলা ঠাকুৰীয়া কি কৰি আছা এই কিবা এখন সাবজেক্ট আছে ফালতে কিবা কম্পিউটাৰ গ্ৰাফিক্স বুলি কেতিয়া আছে পৰীক্ষা আছে তিনিমান বছৰ আছে আৰু মাইনৰ আছে একো গম পোৱা নাই পঢ়ি আছোঁ আৰু কিবা আচ্ছা তো এতিয়া বৰ্তমান ৰাতি কেইটা বাজিছে 1:32 আমাৰ এক্সামৰ আগত পৰিৱেশবিলাক তেনেকুৱা হয় মানে কোনো নপঢ়ে যেতিয়া আমাৰ এক্সাম আহি যায় তেতিয়া আমি চবেই আগদিনা ৰাতি প্ৰিপেৰেশ্যন কৰিব লাগে এই ভিডিঅ' চলি আছে 1.5 স্পীডত এতিয়া ব'লাচোন আমি আৰু এজন লগৰ চাওঁ কি কৰি আছে ঋষিকেশ কি কৰি আছা পঢ়ি আছোঁ পৰীক্ষা কেতিয়াৰ পৰা আছে 8 তাৰিখ প্ৰিপেৰেশ্যন কেনেকুৱা চলিছে একদম ফাল্টু আচ্ছা ইঞ্জিনিয়াৰিং কৰি কেনেকুৱা লাগিছে তোমাৰ ঠিক ঠাক মজাটো আছে ইঞ্জিনিয়াৰিঙৰ হা আছেনে মজাটো ইঞ্জিনিয়াৰিং মজাটো আছে আছে নেকি আৰু এইফালে কি কৰিছা তুমি পঢ়ি আছোঁ কেতিয়াবা এক্সাম একে ডেট নে 8 তাৰিখ আচ্ছা তোমাৰ কি আছে পাছদিনাখন ইণ্ডাষ্ট্ৰিয়েল ইনষ্ট্ৰুমেণ্টেশ্যন আচ্ছা হিৰাজ তুমি ইয়াত কি কৰি আছা তোমাৰ ৰুমটোত এইটো নহয় এক্সাম নেদা এইবাৰ বাৰু তোমালোকক দেখুৱাবলৈ ট্ৰাই কৰিলোঁ আকৌ যদি মই